আমাৰ যিমানবিলাক প্ৰতিযোগিতামূলক পৰীক্ষা হয় প্ৰতিযোগিতামূলক পৰীক্ষাবিলাক OMR ছিটত হয় গতিকে ক্লাছ টেনৰ পৰীক্ষাৰ ক্ষেত্ৰতো OMR ছিটত আধা নম্বৰ OMR ছিটত পৰীক্ষা হ'ব যাতে ছাত্ৰ ছাত্ৰীসকল OMR ছিটত উত্তৰ দিয়া প্ৰশ্নৰ উত্তৰ লিখা সেইটোত অভ্যস্ত হয় এতিয়া আমি যি গুণোৎসৱ অনুষ্ঠিত কৰি আহিছোঁ এই গুণোৎসৱতো ছাত্ৰ ছাত্ৰীসকলে OMR ছিটতে তেওঁলোকৰ প্ৰশ্নৰ উত্তৰসমূহ দিছে আৰু ভৱিষ্যতে ইয়াৰ জৰিয়তে ভৱিষ্যতৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে আমাৰ ছাত্ৰ ছাত্ৰীসকল পাকৈত হৈ উঠিব যে আমাৰ যিমানবিলাক প্ৰতিযোগিতামূলক পৰীক্ষা হয় প্ৰতিযোগিতামূলক পৰীক্ষাবিলাক OMR ছিটত হয় গতিকে ক্লাছ টেনৰ পৰীক্ষাৰ ক্ষেত্ৰতো OMR ছিটত আধা নম্বৰ OMR ছিটত পৰীক্ষা হ'ব যাতে ছাত্ৰ ছাত্ৰীসকল OMR ছিটত উত্তৰ দিয়া প্ৰশ্নৰ উত্তৰ লিখা সেইটোত অভ্যস্ত হয় এতিয়া আমি যি গুণোৎসৱ অনুষ্ঠিত কৰি আহিছোঁ এই গুণোৎসৱতো ছাত্ৰ ছাত্ৰীসকলে OMR ছিটতে তেওঁলোকৰ প্ৰশ্নৰ উত্তৰসমূহ দিছে আৰু ভৱিষ্যতে ইয়াৰ জৰিয়তে ভৱিষ্যতৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে আমাৰ ছাত্ৰ ছাত্ৰীসকল পাকৈত হৈ উঠিব।